নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ মহাপ্রবঞ্চক দীপাঙ্কর বর্মন সহ দহ অভিযুক্তর বিরুদ্ধে আরম্ভ হয়েছে তদন্ত পল্টন বজার আরক্ষী থানা রুজু হয়েছে দহ অভিযুক্তর বিরুদ্ধে গোচর আরক্ষীয়ে ইতিমধ্যে বিচারিছে ডিবি স্টক ব্রোকিংৰ দহ কর্মচারী পলাতক প্রবঞ্চক দীপাঙ্কর বর্মনের প্রেমিকা গ্রেপ্তার করেছে দীর্ঘ সময় জেরার অন্ত দীপাঙ্করের প্রেমিকা গ্রেপ্তার পল্টন বজার থানা নিতুল দাস নামের এজনে তরিছিল গোচর এজাহারত দীপাঙ্করের লগতে উল্লেখ করেছিল প্রেয়সীর নাম ডিবি স্টক ব্রোকিংৰ লুণ্ঠনের বিরুদ্ধে তরিছিল গোচর এঞ্জেল ওয়ানের স্বীকৃতি প্রতিনিধি নহয় স্বীকৃত প্রতিনিধি নহয় ডিবি স্টক ব্রোকিং ডিবি স্টকর কাণ্ডত এঞ্জেল ওয়ানে দিলে স্পষ্টীকরণ দীপাঙ্কর বর্মন ব্যক্তিগতভাবেহে এঞ্জেল ওয়ানের সঙ্গে জড়িত 2019 সনের পর এঞ্জেল ওয়ানের সঙ্গে জড়িত দীপাঙ্কর বর্মন দীপাঙ্কর বর্মনক এঞ্জেল ওয়ানের পর বরখাস্ত করা হয়েছে দীপাঙ্কর বর্মনের গ্রাহকের সংখ্যা 280 জন বিগত 12 মাহত দীপাঙ্কর 44 জন ক্লায়েন্টেহে ট্রেড করেছে যা 12 মাহত দীপাঙ্কর আর ক্লায়েন্টর ট্রেডর মূল্য 42,77,366 টাকা বিনিয়োগকারীর আক্রোশর বলি মহাপ্রবঞ্চক দীপাঙ্কর বর্মনের পিতৃ মাতৃ তেতেলিয়া থাকা দীপাঙ্করের পিতৃ মাতৃ বাসগৃহত নিশা প্রবেশ করে বিনিয়োগকারীয়ে চলালে তাণ্ড দীপাঙ্করের পিতৃ মাতৃ ঘরতে উড়ে নিশা বিনিয়োগকারীয়ে পার্টি করে লুটি নিলে সোণর গহনা নগদ ধন কাহি বাতির পর আরম্ভ করে কাপড় পর্যন্ত দীপাঙ্করের পিতৃ মাতৃর ঘরত নিশা ভাত বনায় খায় বিনিয়োগকারীয়ে করলে লঙ্কাকাণ্ড দীপাঙ্কর পিতৃ মাতৃক বিনিয়োগকারীয়ে খাবলে নিদিলে নিশার আহার পর্যন্ত মানবীয়তার চরম সীমা অতিক্রম করে ক্ষুব্ধ বিনিয়োগকারীর কাণ্ড শঙ্কিত হয়ে পড়েছে বৃদ্ধ পিতৃ মাতৃ সংবাদ মাধ্যমের আগত হুকুকায় কান্দি প্রবঞ্চক দীপাঙ্কর পিতৃ মাতৃয়ে আরক্ষীর বিচারিছে এতিয়া সহায় ইতিমধ্যে দীপাঙ্কর বর্মনের ঘর উপস্থিত হয়েছে গোশালা আরক্ষীর দল এটা বৃহস্পতিবার দীপাঙ্কর পিতৃ মাতৃর নিরাপত্তার উপস্থিত হয় 4 জনী আরক্ষীর দলটি বিনিয়োগের নামত কোটি কোটি টাকা লুণ্ঠন করা ডিবি স্টকর স্বত্বাধিকারী দীপাঙ্কর বর্মনের বিরুদ্ধে দাখিল হল প্রথম এজাহার পল্টন বজার আরক্ষী থানাত প্রবঞ্চক দীপাঙ্কর বিরুদ্ধে এজাহার দাখিল করলে একাংশ বিনিয়োগকারী দীপাঙ্করের এজাহারত উল্লেখ করা হয়েছিল প্রেয়সীর নাম ইতিমধ্যে দীপাঙ্কর প্রেয়সী বুধবার নিশায় হাজির হয়েছে আরক্ষী থানাত ঘটনা সংক্রান্তত দীপাঙ্কর প্রেয়সী খুঁধাপোছা আরক্ষীয়ে করেছে গ্রেপ্তার ইতিমধ্যে করা হয়েছে আনহাতে বুধবার নিশা দীপাঙ্কর পিতৃ মাতৃ থাকা ফ্ল্যাটত প্রবেশ করে সকল সামগ্রী লণ্ডভণ্ড করেছিল একাংশ বিনিয়োগকারীয়ে পুত্র দীপাঙ্কর বর্মনের ভুলের প্রতি মুহূর্ত এতিয়া শঙ্কার মাজত পার করবলগিয়া হয়েছে দুর্ভগীয়া পিতৃ মাতৃয়ে ধন পাবলৈ থকা বহু বিনিয়োগকারীয়ে দীপাঙ্করের পিতৃ মাতৃক মৃত্যুর ভাবুকি প্রদান করারও উঠিছে অভিযোগ জীবনক লৈ শঙ্কা আহি পৰিছে দীপাঙ্কর বর্মনের পিতৃ মাতৃক বৃহস্পতিবারের পর আরম্ভ হল বিধানসভার শরৎকালীন অধিবেশন 30 আগস্টলৈকে চলবলগীয়া অধিবেশনত উত্থাপন হব কেইবাখনো বিধেয়ক অধিবেশনত রাজহ বিভাগের 2 বিধেয়ক উত্থাপনের সম্ভাবনা 27 আগস্টত সংকল্প প্রস্তাবের আন কেইবাখনো বিধেয়ক উত্থাপনের সম্ভাবনা বিধানসভার শরৎকালীন অধিবেশন উপলক্ষে বিধানসভা চৌহদত কটকটিয়া নিরাপত্তা ব্যবস্থা USTMৰ পৰা শিক্ষা লোৱা শিক্ষার্থী অসমত চাকৰি নাপাব বুলি মুখ্যমন্ত্রীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্রী পীযুষ হাজৰিকাৰ মুখ্যমন্ত্রীৰ সুৰতে এক প্ৰকাৰ সুৰ মিলাই পীযুষ হাজৰিকাই কলে যে মুখ্যমন্ত্রীয়ে যেতিয়া কৈছে কিবা এটা কৰিব হয়তো আইনো আনিব পাৰে বুলি মন্তব্য USTMৰ শিক্ষার্থীৰ ভৱিষ্যত কি হ'ব সাংবাদিকে প্ৰশ্ন কৰাৰ খং উঠিল মন্ত্রী কেশৱ মহন্তৰ স্পষ্ট মন্তব্য মুখ্যমন্ত্রীয়ে কোৱাৰ পিছতে আমাৰ কবলগীয়া একো নাই মুখ্যমন্ত্রীৰ কথা চৰকাৰৰ কথা সাংবাদিকৰ সন্মুখতে মন্তব্য কেশৱ মহন্তৰ আনহাতে মুখ্যমন্ত্রীয়ে USTMৰ শিক্ষার্থীক লৈ কৰা মন্তব্যৰ সমৰ্থন ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সাংবাদিকে সোধা প্ৰশ্ন মুখ্যমন্ত্রীৰ USTMৰ কথাত আদৰণি জনাইছো বুলি মন্তব্য কৰিলে ভৱেশ কলিতাই USTMৰ শিক্ষার্থীক লৈ মুখ্যমন্ত্রীয়ে কৰা মন্তব্যৰ বিৰোধিতা কৰিছে কংগ্ৰেছী বিধায়ক নুৰুল হুদাই মুখ্যমন্ত্রীৰ উভতি ধৰি নুৰুল হুদাই কলে যে এখন শিক্ষা অনুষ্ঠানৰ পৰা ওলাই অহা শিক্ষার্থীয়ে কিয় প্ৰাপ্য সুবিধা নাপাব স্মার্ট মিটাৰ প্ৰসংগক লৈ বিধানসভাত খুব সৰব হৈ পৰিছে বিৰোধী পক্ষ হাতত লেম্প আৰু স্মার্ট মিটাৰ লৈ বিধানসভা চৌহদত প্রতিবাদ বিধায়ক অখিল গগৈৰ গৰমৰ বাবে বিদ্যুৎ মাচুল বৃদ্ধি হোৱা বুলি তুলুঙা মন্তব্য ভৱেশ কলিতাৰ বিদ্যুৎ মাচুল বৃদ্ধিক লৈ আন্দোলন কৰি লাভ নাই বুলি মন্তব্য কমলাক্ষণে প্ৰকাশ USTMক লৈ মুখ্যমন্ত্রী কৰা মন্তব্যৰ বিৰোধিতা দেৱব্রত শইকীয়া মুখ্যমন্ত্রী USTMক লৈ যি কথা কৈছে তাত অসমৰ ছাত্র ছাত্রীৰ অসুবিধা হ'ব বুলি মন্তব্য কৰিছে দেৱব্রত শইকীয়াই
স্মার্ট মিটারৰ লুণ্ঠনৰ বিৰুদ্ধে হৰব অখিল গগৈ স্মার্ট মিটারৰ জৰিয়তে গ্ৰাহকক লুণ্ঠন চলোৱাৰ অভিযোগ অখিল গগৈৰ চৰকাৰৰ লুণ্ঠন ৰাজ অব্যাহত থাকিলে ৰাজ্যৰ পুনৰ আগৰ দৰে সেই বেয়া দিনলৈ ঘূৰি যাব বুলি মন্তব্য ঘৰত ৰাইজে কেৰাচিন মিঠাতেলৰ চাকি জ্বলাব লাগিব বুলি কটাক্ষ অখিল গগৈ মুসলমান বিবাহ আইনক লৈ কংগ্ৰেছ বিধায়ক নুরুল হুদার প্ৰতিক্ৰিয়া কাজি নোহোৱাকৈ বিবাহ কেনেকৈ সম্ভৱ হ'ব বুলি প্ৰশ্ন কৰিলে নুরুল হুদাই আমি আইনৰ বিৰোধিতা কৰি 18 বছৰৰ আগত বিয়া হ'ব নোৱাৰিব সেই কথাত আমি একমত বুলি মন্তব্য নুরুল হুদাৰ মুসলমান বিবাহ পঞ্জীয়ন আইনৰ বিৰোধিতা ইআইডিএফৰ বিধায়ক আমিনুল ইছলামৰ মুসলমানসকলক অতিহাস্য কৰিবলৈ একখন অনা হৈছে বুলি ক'লে বাল্য বিবাহ ৰোধ কৰিবলৈ পূৰ্বৰ আইনৰ ছেকচন 89 সংশোধন কৰিলে হৈ গ'লহেঁতেন বুলি মন্তব্য আমিনুল ইছলামৰ চাহ বাগিচাৰ শ্ৰমিকৰ বাবে আছে ভাল খবৰ অহা বছৰৰ পৰা 8 লাখ চাহ শ্ৰমিকে পাব এটা মোটা অংকৰ ধন আগন্তুক 3 বছৰৰ বাবে লাভ কৰিব এই টকা আনহাতে অসমৰ নতুন 10খন বিদ্যালয় মহাবিদ্যালয় কেৱল চাহ বাগিচাৰ শিক্ষাৰ্থীৰ বাবে হ'ব বুলি মন্তব্য কৰিছে ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চাহ বাগিচাৰ শ্ৰমিকৰ বাবে এই ঘোষণা কৰিয়ে কংগ্ৰেছক সমালোচনা কৰে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছে চাহ বাগিচাৰ বাবে কৰা এটা ভাল কামৰ উদাহৰণ দিয়ক বুলি চেলেঞ্জ মুখ্যমন্ত্ৰী শীঘ্ৰে বিজেপিত যোগদান কৰিব কমলক্ষ দে পুৰকাষ্ঠই তেওঁ কৈছে দিনবাৰ পঞ্চিকা চাই বিজেপিত যোগদান কৰাৰ কথা পুনৰ মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চম কংগ্ৰেছী নেতা কমলক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত বহু উন্নয়ন হৈছে বুলি মন্তব্য কমলক্ষ কলকাতাৰ আৰ জি কৰ মেডিকেল কলেজৰ নতুন অধ্যক্ষ হিচাপে মানস বন্দ্যোপাধ্যায়ক নিযুক্তি দিয়া হৈছে সুহৃতা ঘোষক অধ্যক্ষ পদৰ পৰা অপসাৰণ কৰাৰ পিছতে মানস বন্দ্যোপাধ্যায়ক আৰ জি কৰ মেডিকেল কলেজৰ অধ্যক্ষৰ দায়িত্ব দিয়া হৈছে কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়খনৰ নতুন অধ্যক্ষ সুৰিতা পালক অপসাৰণ কৰিছে চিকিৎসা মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ দাবীত স্বাস্থ্য বিভাগে সুৰিতা পালক অধ্যক্ষ পদৰ পৰা অপসাৰণৰ দাবী তোলে লগতে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ বুকু ৰোগ বিভাগৰ এইচ অ' ডি পদৰ পৰা সুৰিতা পালক অপসাৰণ কৰিছে স্বাস্থ্য বিভাগে প্ৰতিবাদী চিকিৎসকৰ দাবীত এজন সহকাৰী অধীক্ষককো পদৰ পৰা অপসাৰণ কৰিছে স্বাস্থ্য বিভাগে কলিকতা ৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ পদৰ পৰাও প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক অপসাৰণ কৰিলে স্বাস্থ্য বিভাগে সম্প্ৰতি চিকিৎসক ধৰ্ষণ হত্যাকাণ্ড গোচৰত চি বি আই প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক লৈ কৰি আছে জেৰা দক্ষিণ হালমৰা হামিদাবাদ মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে চি এম ভিজিলেন্সত গোচৰ ৰুজু হৈছে মহাবিদ্যালয়খনৰ পৰা 70-80 লাখ টকা অধ্যক্ষ ছাছদত আলীয়ে আত্মসাত কৰাৰ অভিযোগ গোচৰ ৰুজু হৈছে সাক্ষ্য গ্ৰহণৰ বাবে মহাবিদ্যালয়খনৰ কৰ্মচাৰীসকলক ইতিমধ্যে তলব কৰা হৈছে ভুৱা বিল প্ৰস্তুত কৰি হামিদাবাদ মহাবিদ্যালয়খনৰ পৰা 80 লাখ টকা লুটৰ অভিযোগ অধ্যক্ষ ছাহাদৰ বিৰুদ্ধে যিসমূহ প্ৰতিষ্ঠানৰ পৰা সামগ্ৰী ক্ৰয় কৰা দেখুৱাইছিলে সেইসমূহৰ মালিককো তলব কৰিছে চি এম ভিজিলেন্সে বৃহৎ কেলেংকাৰী মহাবিদ্যালয়খনৰ পৰিচালনা কমিটিও জড়িত থকাৰ সন্দেহ কৰা হৈছে তিনিচুকীয়া নিশা পুনৰ বহিৰাগতৰ দাদাগিৰি বুধবাৰে নিশা তিনিচুকীয়া চহৰৰ খৰ্গেশ্বৰ পথত ত্ৰিদীপ ডেকা নামৰ এজন যুৱকক গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰাৰ ঘটনা 9-10জনীয়া এটা বহিৰাগত গেঙে প্ৰহাৰ কৰিলে অভিযোগ ৰাস্তাত আঁতৰ হ'বলৈ পোৱাৰ বাবেই বাইকেৰ হেলমেটেৰে মূৰত প্ৰহাৰ কৰিলে অসমীয়া যুৱকজনক বুধবাৰে নিশা ৰিদীপ ডেকা নামৰ যুৱকজনক হাস্পতালত ভৰ্তি কৰোৱা হয় মূৰত 8টাকৈ চিলাই পৰিছে ৰিদীপ ডেকাৰ ভুক্তভোগী ৰিদীপ ডেকাই তিনিচুকীয়া থানাত এজাহাৰ দাখিল কৰিছে যদিও তিনিচুকীয়া আৰক্ষীয়ে বৰ্তমানলৈকে এজন বহিৰাগত গ্ৰেপ্তাৰ কৰা নাই শিৱসাগৰৰ পিছত এইবাৰ তিনিচুকীয়াত বহিৰাগত গুণ্ডাৰ আক্ৰমণত খিলঞ্জীয়া লোক আহত হ'বলগীয়া ঘটনাৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে তিনিচুকীয়া আৰক্ষীয়ে বহিৰাগত গেংটোক আটক কৰিবলৈ কিয় সাহস কৰা নাই বুলি ৰাইজে তুলিছে প্ৰশ্ন পুনৰ খিলঞ্জীয়াৰ আক্ৰমণ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বহিৰাগতৰ মঙলদৈত খিলঞ্জীয়া অসমীয়াক আক্ৰমণ কৰিলে বহিৰাগত একাংশ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে খিলঞ্জীয়া অসমীয়া চিপাঝাৰ থানাৰ অন্তৰ্গত ৰামসিং চাপৰিত সংঘটিত হৈছে এই ঘটনা মচৰাই থকা অৱস্থাত হঠাৎ বহিৰাগত লোকৰ আক্ৰমণৰ বলি হৈছিল আহত হ'বলগীয়া হ'ল স্থানীয় গোৱাল সত্যৰাজপক্ষী জানিব পৰা মতে একাংশ বহিৰাগত লোকে দলবদ্ধভাৱে আক্ৰমণ কৰিলে দক্ষিণ পশ্চিম গোৱাল সন্থাৰ সম্পাদক সত্যৰাজপক্ষী ঘটনাৰ পিছতে চিপাঝাৰ থানাত এজাহাৰ দাখিল কৰিছে সত্যৰাজবংশীয়ে মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে সত্যৰাজবংশী ঘটনা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া দৰং আছুৰ তৎকালে দোষীক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক দাবী তুলিছে খিলঞ্জীয়া লোকক বহিৰাগত আক্ৰমণ কৰাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আছুৱে চিপাঝাৰ ৰাজ্য চক্ৰ বিষয়া কাৰ্যালয় তলা ওলোমাত প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ সন্থাৰ কৰ্মীসকলে পুনৰ ৰামসিং চাপৰিত বহিৰাগত বেদখলকাৰী আক্ৰমণত আহত হৈছে খিলঞ্জীয়া লোক
এটা নাবালক ছাত্র আরক্ষীয়ে প্রহার করাক লৈ ফুলিয়াবৰৰ মিছা আরক্ষী চকী তীব্র উত্তেজনা পয়সা চুরি করার সন্দেহত আরক্ষীয়ে প্রহার করেছিল চতুর্থ শ্রেণীর ছাত্রজনক অভিযোগ অনুসরণ মিছার ভূয়াপট্টির প্রাথমিক বিদ্যালয়ের ছাত্রজনে শিক্ষয়িত্রীর পর 16,000 টাকা চুরি করেছে মিছার ভূয়াপট্টির প্রাথমিক বিদ্যালয়ের শিক্ষয়িত্রীগৰাকীর অভিযোগের ভিত্তিতে বুধবার বিয়লি অভিভাবকর অজ্ঞাতে ছাত্রজনক ঘরের পর লই আনিছিল মিছা আরক্ষীয়ে সোধা পোছার নামত নাবালক ছাত্রজনক আরক্ষীয়ে থানাতে বেয়াকে প্রহার করার অভিযোগ অভিভাবকর স্বাস্থ্য পরীক্ষাটো আরক্ষীয়ে ছাত্রজনক প্রহার করার তথ্য আহিছে স্পষ্টকৈ পোহৰলৈ তাৰ পিছতে বুধবাৰে নিশা আচাৰ উদ্যোগত স্থানীয় ৰাইজে ঘেৰা কৰিলে মিছা আরক্ষী চকী অভিভাৱকৰ অজ্ঞাতে ছাত্রজনক আরক্ষীয়ে ঘৰৰ পৰা উঠাই আনি প্রহার কৰাক লৈ অভিযুক্ত অভিভাৱক তথা স্থানীয় লোক গোলাঘাটৰ চিলনীজানৰ পৰা এখন চুৰি ট্ৰাক উদ্ধাৰ কৰা হৈছে লগতে তিতাবৰ মাধৱপুৰৰ যদুমণি দাসৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে 1200 কাৰ্টন চুৰি মিঠাতেল 14 আগষ্টৰ তেজপুৰ ঢেকিয়াজুলি যোৱা পথৰ পৰা নিৰ্দেশ হৈছিলে মিঠাতেল ভৰ্তি ট্ৰাকখন ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনক মিলি সংঘটিত কৰিছিলে এই চুৰিকাণ্ড ড্ৰাগছৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে 8 গ্ৰাম হেৰইনৰ লগতে এজন ড্ৰাগছ সৰবৰাহকাৰীকো আটক কৰিছে ধৃত সৰবৰাহকাৰীটোৰ নাম হৈছে আব্দুল কায়ুম মজুমদাৰ আজাৰাৰ দীপৰ বিলৰ সমীপত ষ্টকৰ দৈ টেটিৰ খেলৰ বুকি কাটক কৰা হৈছে আজাৰা আৰক্ষী অভিযান চলাই টিৰ খেলৰ বুকি গোবিন্দ ইংটি কাটক কৰিছে আৰক্ষীয়ে ধৃতটোৰ ওপৰত জব্দ কৰিছে কিছু নথি পত্ৰ এটা মোবাইল ফোন আৰু কিছু নগদ টকা হাউচিং বৰ্ডৰ গোচৰ সংক্ৰান্তত বোকাহাটত উপস্থিত দিছপুৰ আৰক্ষীৰ দল বুধবাৰে নিশা দিছপুৰ আৰক্ষীয়ে পৌৰপতি পৱন বৰুৱা পৌৰসভাত কৰ্মৰত ৰাজীৱ গগৈ আৰু দীপা ছেত্ৰীৰ ঘৰত উপস্থিত হৈ জাৰি কৰিলে এক জাননী হাউচিং বৰ্ডৰ ঘৰ বেদখল কৰাৰ গোচৰতে পৌৰ কৰ্মীকেইজনক ঘৰত জাৰি কৰিলে জাননী গৰুচোৰ সন্ত্ৰাসত সন্ত্ৰস্তৰ ৰৌতাৰ মেধিপাৰা গাঁৱৰ ৰাইজ বৃহস্পতিবাৰে গৰুচোৰ গ্ৰেপ্তাৰৰ দাবীতে শ শ লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ ওলালগুৰি মেধিপাৰা 16 আগষ্টৰ পুৱতি নিশা এখন বিলাসী বাহন প্ৰৱেশ কৰি এঘৰ লোকৰ ঘৰত গৰুচোৰৰ বাবে চেষ্টা চলাইছিলে পিছত গৃহস্থৰ সাৰপথ খেদি খেদি কৰাত কৰিলে দুটাকৈ গৰুচোৰক আৰু এই ঘটনাত আন এজনে বিলাসী বাহন লৈ পলাবলৈ চেষ্টা কৰোঁতে আদবাততে ৰাইজে কৰাত কৰিলে গৰুচোৰটো পৰৱৰ্তী সময়ত ৰাইজে তিনি গৰুচোৰক ধৰি হাপ মাৰি আৰক্ষী থানাত গতাই দিয়ে বৰ্তমানে পলাতক মনোহৰ আলী নামৰ আন এটা গৰুচোৰ গুৱাহাটী হেঙেৰাপাৰীৰ ভাড়াঘৰৰ কোঠা মৃতদেহ উদ্ধাৰ হোৱা ধেমাজিৰ মানসী কোঁৱৰ কছাৰীৰ মৃত্যু ৰহস্য ফাদিল হৈছে পৰকীয়া প্ৰেমিক হত্যা কৰিছিলে মানসী কোঁৱৰ কছাৰীক অৱশেষত দিছপুৰ আৰক্ষীৰ জালত পৰিলে পৰকীয়া প্ৰেমিক ৰূপ সিং পেগু বাইহাটা চাৰিআলিৰ বৰহাজাৰা গাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক তৰুণ চন্দ্ৰ ডেকা সন্ধানহীন হৈ পৰিছে 12 আগষ্টৰ পুৱা বেজেৰালৈ বুলি ই ৰিক্সাৰে ওলাই যোৱা তৰুণ চন্দ্ৰ ডেকাৰ আজি পৰ্যন্ত নাই কোনো সন্ধান ইতিমধ্যে পৰিয়ালৰ লোকে আৰক্ষীক অৱগত কৰিছে বাইহাটা চাৰিআলি থানাত দিছে এজাহাৰ অসমৰ শেহতীয়াকৈ সংঘটিত একাংশ জনগোষ্ঠীয় লোকৰ মাজত চলা সংঘৰ্ষময় পৰিস্থিতিৰ সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশনা এনে ঘটনা সংঘটিত হলে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ অসম আৰক্ষীলৈ অৱশেষত আৱশ্যক হলে নাগৰিক সমিতি বিভিন্ন জনগোষ্ঠীৰ প্ৰতিনিধিৰ সৈতে আলোচনা কৰি এনে পৰিস্থিতি মোকাবিলা কৰিবলৈকেও আহ্বান ডিজিপি জিপি সিঙৰ বৃহস্পতিবাৰে প্ৰতিখন জিলা আৰক্ষী অধীক্ষকসকললৈ এখন পত্ৰ প্ৰেৰণ কৰিলে সঞ্চালক প্ৰধানে ইতিমধ্যে জিপি সিঙৰ এক চেণ্ডেল যোগেও প্ৰকাশ কৰিছে এই আহ্বান তিনিদিনীয়াকৈ ভ্ৰমণসূচীৰে বৰাকলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৃহস্পতিবাৰে সন্ধিয়া বৰাকত উপস্থিত হ'ব মুখ্যমন্ত্ৰী 22 আগষ্টৰ পৰা 24 আগষ্টলৈকে বৰাকৰ তিনিখন জিলা ভ্ৰমণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে বৰাকৰ বিধ্বস্ত বাটপথ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে দুৰ্গা পূজাৰ পূৰ্বে বৰাকৰ বিধ্বস্ত বাটপথ নিৰ্মাণৰ আশ্বাস দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে লোকসভাত শিলচৰ সমষ্টিৰ সাংসদ পৰিমল শুক্লবৈদ্যই বৰাকৰ বিধ্বস্ত বাটপথৰ কথা উল্লেখ কৰিছিল খ্ৰীষ্টান বস্তু ইডি কাৰ্যালয়ৰ সন্মুখতে কংগ্ৰেছৰ উত্তাল প্ৰতিবাদৰ সময়তে নিৰাপত্তাৰক্ষীৰে খণ্ডযুদ্ধ কংগ্ৰেছ নেতাকৰ্মী হিন্দেনবাৰ্গৰ তথ্যক লৈ ছেবিৰ মুৰববী মাধুৰী পুৰীবাজ আৰু স্বামীৰ বিৰুদ্ধে কংগ্ৰেছে বিক্ষোভ ৰূপায়ণ কৰিছে তেজপুৰৰ ৰাজীৱ ভৱনত সাংসদ গৌৰৱ গগৈ গুস্ম আদৰণি জনালে সাংসদৰূপে নিৰ্বাচিত হোৱাৰ পিছত বুধবাৰে প্ৰথমবাৰৰ বাবে তেজপুৰত উপস্থিত হৈছিলে যোৰহাটৰ সাংসদগৰাকী কংগ্ৰেছ দলটোৰ নেতা কৰ্মীসকলে গুস্ম আদৰণি জনায় গুৱাহাটীৰ কৃত্ৰিমমান আৰু স্মাৰ্ট মিটাৰ প্ৰসংগক লৈ চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে সাংসদ গৌৰৱ গগৈ পিতৃ তৰুণ গগৈৰ নাম অনবৰতে উল্লেখ কৰি থকাক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক বাক্যবান গৌৰৱ গগৈ মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধৰ দিন সলনি কৰা হ'ল 23 আগষ্টৰ পৰিৱৰ্তে 24 আগষ্টত থাকিব চৰকাৰী বন্ধ পূৰ্বে 23 আগষ্টত আছিল মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধ কেবিনেট বৈঠকৰ অন্তত এই ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত বৰবিলা কচুতলিত সন্দেহজনক বাংলাদেশী অনুপ্ৰৱেশকাৰী ৰদ্দপানী বুধবাৰে নিশা নম্বৰ প্লেটবিহীন চাৰিখনকৈ সামগ্ৰী ভৰ্তি ট্ৰেক্টৰ প্ৰৱেশৰ সময়তে বৰবিলাত এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়
একাংশ স্থানীয় লোকে ট্রেক্টর কেইখন জব্দ করবলে চেষ্টা চলাওতেই দুখন ট্রেক্টরে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে অৱশ্যে আন দুখন ট্রেক্টর স্থানীয় লোকসকলে করাত্ত করার লগতে তিনিজন লোকক আবদ্ধ করে শুনাপুর আরক্ষীক সঞ্চয় দিয়ে আটকাধীন অনুপ্রবেশকারী কেইজন বরবিলত কচুতলিত মাটি ক্রয় করার পরিকল্পনা করেছিলেন লগতে কলং নৈত নদীপথ হিসাবে ব্যবহার করে এই স্থানত প্রবেশ করার কথা জানিবলৈ দিলে অনুপ্রবেশকারী কেইটায় শুনাপুরা নাজিরাঘাট বাঘৰ আতংক রাষ্ট্রীয় ঘাইপথত অতিক্রম করার সময়তে বাঘে আক্রমণ করলে এজন যুবকক নাজিরাঘাটত 27 নম্বর রাষ্ট্রীয় ঘাইপথত এজন যুবকক আক্রমণ করেছে দুচকীয়া বাহনের আহি থকা অবস্থাতে আক্রমণ করলে বাঘৰ আক্রমণত আহত হয়েছে যুবকজন চিকিৎসালয়ত ভর্তি করা হয় বিগত কেবাদিনো ধরে আমসাং অভয়ারণ্যের পর উলাই অহা বাঘটোয় কাকরিয়া অঞ্চলসমূহ পশুধনের উপর আক্রমণ অব্যাহত রাখিছে আমসাং আর ইয়ার কাটিখরিয়া অঞ্চলত চলা অবৈধ বন ধ্বংসর ফলতে বনাঞ্চলের পর জীব জন্তু সমূহ ইতিমধ্যে মানুষের বসতিস্থললৈ উলাই আহিছে উলাই অহার অভিযোগ রাইজর যার বাবে আতঙ্কিত হয়ে পড়েছে অঞ্চলটির বাসিন্দা উত্তর গুয়াহাটির ফুলুঙ্গত শিয়ালর আতঙ্ক চলিছে শিয়ালর আক্রমণত আহত অঞ্চলটির আটজনকৈ লোক শিয়ালর আক্রমণত গুরুতরভাবে আহত উত্তর গুয়াহাটি ফুলুঙ্গর পরমানন্দ বড় ভারতী বড় রঞ্জন বড়ার রাম সিং আনহাতে কম বেশি পরিমাণে আহত হয়েছে আন চারিজনকৈ লোক শিয়ালৰ আক্রমণত আহত হওয়া চারিজনক এইমস আর গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত ভর্তি বুধবার নিশারে পর অঞ্চলটি অব্যাহত আছে শিয়ালৰ আতঙ্ক বন বিভাগের লগতে হাতে হাতে যাঠি জুম লৈ পহরা দিছে স্থানীয় রাইজে পূজাত এটা মৃত বন্যহস্তী উদ্ধার করা হল লঙ্কাজান পশ্চিম যমুনা সিট গাঁৱৰ এঘৰৰ প্রবেশ পথত উদ্ধার করা হয়েছে মৃত বন্যহস্তীটো নতাল হাতীটোৰ মৃত্যুর প্রকৃত কারণ কিন্তু এতিয়াও পোহৰলৈ অহা নাই বাক্সার তামুলপুরত অব্যাহত হাতী মানুষের সংঘাত খাদ্যর সন্ধানত ভূটান পাহাড়ৰ পৰা নামি অহা বন্যহস্তীর জাকে ডুঙারগাঁও অন্ঠাই বাড়ীত প্রবেশ করে চলালে উপদ্রব বন্যহস্তীর জাকে ভাঙিছে কেইবাটাও পরিয়ালৰ ঘৰ কাজিরঙা রাষ্ট্রীয় উদ্যানের অগরাতলি বনাঞ্চলত বাঘর আক্রমণত দতাল হাতীর মৃত্যু ঘটিছে অগরাতলি বনাঞ্চলের আড়িখুটি দন শিবিরর বন শিবিরর সমীপর এটা ঢিকিয়াপতিয়া বাঘে হাতীটুক আক্রমণ করে দেহর কুরর অংশ ভক্ষণ করলে ইতিমধ্যে বন বিভাগে উদ্ধার করেছে হাতীর মৃতদেহটো কলাইগাঁও আদর্শ চিকিৎসালয়ত চিকিৎসক নিযুক্তির দাবির আসুর প্রতিবাদ বৃহস্পতিবারে কলাইগাঁও আঞ্চলিক ছাত্র সন্থায় চিকিৎসালয়খনের সন্মুখত কলাইগাঁও খোড়াবাড়ি পথ অবরোধ করে সাব্যস্ত করলে প্রতিবাদ সোনারী সফ্রাই বিদ্যুৎ বিভাগের বিরুদ্ধে সফ্রাই আঞ্চলিক ছাত্র সন্থার উত্তাল প্রতিবাদী কার্যসূচী স্মার্ট মিটার সংযোজনে বিদ্যুতের মাচুল বৃদ্ধির বিরুদ্ধে সফ্রাই আঞ্চলিক ছাত্র সন্থায় সফ্রাইবাসীয় সাব্যস্ত করলে প্রতিবাদ স্মার্ট মিটার বিরুদ্ধে দুর্নীতি বিদ্যুৎ উপ সংমণ্ডলর কার্যালয়ের সম্মুখত উত্তাল প্রতিবাদ স্মার্ট মিটারের বিদ্যুতি আর অধিক মাচুল সংগ্রহের বিরোধিতার এ আই ডি এফে সাব্যস্ত করেছে প্রতিবাদ গোয়ালপাড়ার চারিটা বিদ্যুৎ উপ সংমণ্ডলতে এ আই ডি এফের উত্তাল প্রতিবাদ রঙিয়াত অসম কৃষি শ্রমিক ইউনিয়নের সদস্যর অবস্থান ধর্মঘট গাঁলিয়া শ্রমিকর বাবে এখন কেন্দ্রীয় কৃষি শ্রমিক কল্যাণ আইন প্রবর্তন করার লগতে গাঁলিয়া শ্রমিকর মজুরি 600 টাকা পর্যন্ত ধার্য করার দাবিতে কৃষি শ্রমিক ইউনিয়নের সদস্যই সাব্যস্ত করলে প্রতিবাদ কটন বিশ্ববিদ্যালয়ের প্রশাসনিক ভবনের সম্মুখত কটন ইউনিয়নের প্রতিবাদী কার্যসূচী কেবাটা দাবিরে কটন বিশ্ববিদ্যালয়ের কর্তৃপক্ষের বিরুদ্ধে উত্তাল প্রতিবাদ কোনো সংগঠন বা ছাত্র নেতার হেঁচা লিঙ্গ কমিশনের বিরুদ্ধে নির্বাচন সলনি নকরার দাবি বঙ্গাইগাঁওত অর্ধ উলঙ্গ হয়ে প্রতিবাদ সাফাইকর্মীসকলের বঙ্গাইগাঁও পৌরসভার অর্ধ উলঙ্গ হয়ে প্রতিবাদী কার্যসূচী দৈনিক মজুরি বৃদ্ধি করা সাফাইকর্মীর প্রাপ্য সুবিধা বিচারি তীব্র প্রতিবাদ সাফাইকর্মীসকলের জামুগুড়ি হাতত বিদ্যুৎ বিভাগের অজব কাণ্ড পোহরলৈ আহিছে বিদ্যুৎ সংযোগ নিদিয়াকৈ কাণ্ড জ্ঞানহীন বিভাগটোৱে এগৰাকী মহিলা ঘৰলৈ পঠিয়ালে বিদ্যুতৰ বিল জামুগুড়ি হাতৰ উত্তৰ অঞ্চলৰ বনগাঁও হাঁচিপুৰত গীতামণি কোচ নামৰ মহিলাগৰাকীৰ ঘৰত বিদ্যুৎ সংযোগ ধুমুৱাকৈ 6,000 টকাৰ বিল দিয়াত হতচকিত হৈ পৰিছে মহিলাগৰাকী ইফালে বিদ্যুতৰ বিল পৰিশোধ নকৰিলে অধিক মাচুল ভৰিব লাগিব বুলি বিদ্যুৎ বিভাগৰ কৰ্মচাৰীয়ে গীতামণি কোচক ভাবুকি প্ৰদান কৰিছে উপায়হীন হৈ দৰিদ্ৰ মহিলাগৰাকীয়ে 2,250 টকা বিল পৰিশোধ কৰিবলৈ বাধ্য হয় ডিগবৰ ফিলবাৰী চৰকাৰী আদৰ্শ চিকিৎসালয় বিগত এটা সপ্তাহে নাই বিদ্যুতৰ সেৱা যাৰ ফলত চিকিৎসালয়খনৰ ভিতৰচৰা অন্ধকাৰত ডুব গৈছে মোবাইলৰ টৰ্চ লাইট জ্বলাই নাৰ্ছসকলে ৰোগীক চিকিৎসা আগবঢ়াবলগীয়া হৈছে আৰু এই বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ গুৰুত্ব এই ক্ষেত্ৰত নিদিয়াৰ অভিযোগ বিটিআৰৰ বৃহৎ শিক্ষক নিযুক্তি সমাৱেশ কোকৰাঝাৰৰ চান্দামাৰীস্থিত বডফা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে 900 শিক্ষক নিযুক্তিৰ পত্ৰ প্ৰেৰণ কৰিলে শিক্ষক নিযুক্তিৰ পূৰ্বে খেলি মেলিৰ অভিযোগ উত্থাপন কৰি একাংশ বঞ্চিত প্ৰাৰ্থী সাব্যস্ত কৰিলে প্ৰতিবাদ নিযুক্তি প্ৰক্ৰিয়াত ব্যাপক খেলি মেলি আৰু কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ বঞ্চিত প্ৰাৰ্থী 21 আগষ্ট প্ৰকাশ কৰিছিল নিযুক্তিৰ চূড়ান্ত ছিলেকশ্যন লিষ্ট ত্ৰিপুৰাৰ প্ৰলয়ংকাৰী বানৰ মৃতকৰ সংখ্যা 10 জনলৈ বৃদ্ধি হৈছে এতিয়া ৰাজধানী চহৰ আগৰতলাৰ
বানৰ কবলতে আছে হাৰানৰ বাহনী পানীয়ে প্লাবিত কৰিছে ৰাজধানী চহৰ আকৰতলাৰ বিস্তীৰ্ণ এলেকা বানপীড়িত অঞ্চলসমূহত এছডিআৰএফ এনডিআৰএফে চলাইছে উদ্ধাৰ অভিযান বানে ধোৱা মৰাণৰ মাহ মৰাণত অন্ত পৰা নাই বানপীড়িতৰ দুখ দুৰ্দশা আপোন ঘৰখনলৈ ঘূৰি যাব নোৱাৰাৰ বাবে আশ্ৰয় শিবিৰতে আয়োজন কৰিবলগীয়া হৈছে আদ্য শ্ৰাদ্ধ বাহনী পানীত পৰি মৃত্যু ঘটা মাধৱ গগৈ আদ্য শ্ৰাদ্ধ আয়োজন কৰিছে স্থানীয় ৰাইজে কামপুৰৰ বিভিন্ন অঞ্চলত ভটিয়াবানৰ সংঘাৰী ৰূপ কচুৱাৰ মাধৱপাৰাত বৰপানী নৈৰ বাহনী পানী মথাউৰি ছিগিনিয়া বৃহত্তৰ অঞ্চলটো প্লাবিত হৈ পৰে বৰপানী নৈৰ পানীয়ে মথাউৰি ছিগাৰ ফলতে উঠি যায় প্ৰায় আঠটাকৈ পৰিয়ালৰ ঘৰ লগতে শ শ বিঘা কৃষিভূমি পানীৰ তলত তামোলৰ ঢকুৱাৰে বাচন বৰ্তন তৈয়াৰ কৰি স্বাৱলম্বিতাৰ পথ মুকলি কৰিছে বাক্সাৰ দিল্লী ৰাম অধিকাৰী নামৰ যুৱক এজনে নিজৰ ঘৰতে তামোলৰ ঢকুৱাৰ এটা উদ্যোগ স্থাপন কৰি লৈছে বাক্সাৰ ভূটানপতিৰ যুৱকজনে ঢকুৱাৰে কাঁহী প্লেট আদি তৈয়াৰ কৰি স্বাৱলম্বিতাৰ পথ মুকলি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি আংলঙত অব্যাহত বাহৰ চোৰাং চিনিকেট পাৰ্বত্য জিলাখনৰ মূল্যৱান কাঠৰ লগতে সমান্তৰালকৈ চলিছে পাহাৰীয়া বাহৰ ৰমৰমীয়া বেহা অবৈধভাৱে কটা বাহ কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথেৰে ট্ৰাকে ট্ৰাকে সৰবৰাহ কৰিছে দুষ্টচক্ৰই ৰাজ্যৰ এতিয়াৰ পৰা ৰাজ সাহায্যযুক্ত ৰাসায়নিক সাৰ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে নহয় বিতৰণ ডিলাৰশ্বিপ সৃষ্টিৰ ব্যৱসায়িক গোষ্ঠীৰ জৰিয়তেহে ৰাজ সাহায্যযুক্ত ৰাসায়নিক সাৰ যোগান ধৰিবৰ সিদ্ধান্ত লৈছে চৰকাৰে যাক লৈ বিপাঙত পৰিছে খুচুৰা ব্যৱসায়ীসকল হাজোৰাং দিয়া দেখা গ'ল এটা সম্প্ৰীতিৰ সুন্দৰ নিদৰ্শন সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে হস্তাৰত অনুষ্ঠিত মনসা পূজাত এটি মুছলমান পৰিয়ালে পূজা অৰ্চনা আগবঢ়ালে ইলতাফ আলী নামৰ লোকজনৰ পৰিয়ালটিয়ে মা মনসাৰ স্বৰ্ণ ধূপ ধূনা চাকি নৈবদ্য আগবঢ়াই পূজা আগবঢ়ায় চাইলেণ্টযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ভুলৰ বাবে যোৰহাটৰ বাইপাছত বিশ্বনগৰ সমীপত পুনৰ এটা দুৰ্ঘটনা ৰাজপথৰ কাষত ৰখাই থোৱা এখন বলেৰ পিক আপ বাহনত খুন্দা গুৱাহাটী অভিমুখী এখন টয়টা ইটিঅছ বাহনৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত চাৰিগৰাকী লোক নিৰ্মাণৰত পথত সাংকেতিক চিহ্ন তথা সঠিক নিৰ্দেশনাৰ ফল নথকাৰ বাবে সংঘটিত হৈছে পথ দুৰ্ঘটনা ডেৰগাঁও ট্ৰেজেডিৰ পিছত গা নলৰি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ সঠিক সাংকেতিক চিহ্ন নথকাৰ পথত মোবাইলৰ পোহৰতেই দিয়া হৈছে নিৰ্দেশনা বোকাহাটৰ ইকৰাজানত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী এখন কণ্টেইনাৰে মহতিয়ালে এজন পথচাৰী দুৰ্ঘটনাত ঠিকাতে নিহত হৈছে বোকাখাট চাহ বাগিচা কৰ্মচাৰী বাবুল ভূঞা নগাঁও গৰৈমাৰীটো ভয়ংকৰ পথ দুৰ্ঘটনা নগাঁৱৰ পৰা তীব্ৰ বেগত অহা এখন মটৰচাইকেলে খুন্দা মাৰিকৈ পথৰ দাঁতি দৌৰি থকা এখন ট্ৰাকত দুৰ্ঘটনাত মটৰচাইকেল আৰোহী ৰিকি বৰা নামৰ যুৱতীগৰাকীৰ মৃত্যু ঘটাৰ লগতে গুৰুতৰভাৱে আহত হৈছে মাতৃ লিলি বৰা আহত মহিলাগৰাকী সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি সোণাপুৰ ডেপিচিয়াচিত অসম ডন বস্কো বিশ্ববিদ্যালয়ত পৰিৱেশ সম্পৰ্কীয় এখন আন্তঃৰাষ্ট্ৰীয় আলোচনা সন্মিলন অনুষ্ঠিত কৰা হয় বৃহস্পতিবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত এই সন্মিলনত আমেৰিকাৰ অকলেণ্ড বিশ্ববিদ্যালয়ৰ অধ্যাপক মেয়ৰ শ্বেলে কৰিলে অংশগ্ৰহণ আদিবাসী উন্নয়ন পৰিষদৰ প্ৰশংসনীয় এটা পদক্ষেপ ওদালগুৰিত বিতৰণ কৰিলে কৃষকক 34,000 তামোলৰ পুলি 170 জন আদিবাসী সম্প্ৰদায়ৰ কৃষকক এক অনুষ্ঠানৰ জৰিয়তে বিতৰণ কৰা হৈছে 200টাকৈ তামোলৰ পুলি গহপুৰত 8 যুৱতীৰ ব্যতিক্ৰমী পদক্ষেপ 2018 চনত 8 যুৱতীয়ে একেলগে খুলিছিল নিৰ্ভয়া নামৰ মহিলা কেটাৰিং দল নিৰ্ভয়া কাণ্ডৰ দোষীৰ শাস্তিৰ দাবীতে তেওঁলোকে কেটাৰিং দলটোৰ নাম দিছিলো নিৰ্ভয়া তেতিয়াৰ পৰাই গহপুৰৰ এই যুৱতী কেটাৰিং দলটোৱে নিৰ্ভয়া কাম কৰি গৈছে শিৱসাগৰ জিলা সাহিত্য সভাৰ সৰ্বোচ্চ সন্মান শিৱসাগৰ ৰত্ন উপাধি বিশিষ্ট সাহিত্যিক তথা শিক্ষাবিদ সোণাৰাম বৰুৱা প্ৰদান কৰা হৈছে বুধবাৰৰ নিশা শিৱসাগৰ যুৱদল প্ৰেক্ষাগৃহত অনুষ্ঠিত এটা গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিশিষ্ট সাহিত্যিকগৰাকীক এই সন্মান প্ৰদান কৰিলে ফকীৰগঞ্জ আমবাৰী শিশু কল্যাণ প্ৰাথমিক বিদ্যালয়ত ব্যতিক্ৰমী শিক্ষা গ্ৰহণ পদক্ষেপ লোৱা হৈছে ৰতনলাল সাহা নামৰ শিক্ষকজনে অভিনয়ৰ মাজেৰে শিক্ষা দান কৰাৰ প্ৰশিক্ষণ দিলে শিক্ষকসকলে যাতে প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক আনন্দ আৰু অভিনয়ৰ মাজেৰে শিক্ষা প্ৰদান কৰিব পাৰে তাৰে বাবে এই ব্যৱস্থা 5 বছৰীয়া কণমানী পূৰ্ভিক প্ৰিয়ানুজ বৰুৱাৰ ক্ৰিকেটৰ যাদু 3 বছৰ বয়সৰ পৰাই ক্ৰিকেট খেলাৰ প্ৰতি আকৰ্ষিত কণমানীটি পিতৃ জিতেন বৰুৱাই ইউটিউবৰ ভিডিঅ' চাই চাই ক্ৰিকেটৰ প্ৰশিক্ষণ প্ৰদানো কৰিছে প্ৰিয়ানুজনক পাছলৈ ক্ৰিকেটৰ উন্নত প্ৰশিক্ষণৰ দিয়াৰ চিন্তা চৰ্চা কৰিছে পিতৃ মাতৃয়ে অমৰকলাৰ জৰিয়তে অসমবাসীলৈ সুখবৰ এটা কঢ়িয়াই আনিছে জাগীৰোডৰ নিকটৱৰ্তী টোপাতলিস্থিত ইগল কাৰাটেডু একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে কলকাতাত অনুষ্ঠিত অষ্টম আন্তঃৰাষ্ট্ৰীয় কাৰাটে প্ৰতিযোগিতা 2024ত অংশগ্ৰহণ কৰি 9টা সোণ 4টা ৰূপ আৰু 7টাকৈ ব্ৰঞ্জৰ পদক লাভ কৰিছে একাডেমীখনৰ ছাত্ৰ ছাত্ৰীসকলে
প্রধানমন্ত্রী নরেন্দ্র মোদীর পোল্যান্ড ভ্রমণের বৃহস্পতিবার দ্বিতীয় দিন পোল্যান্ডর প্রধানমন্ত্রীর সহ রাষ্ট্রপতিকে সাক্ষাৎ করলে ভারতের প্রধানমন্ত্রীগিয়ে পোল্যান্ডের প্রধানমন্ত্রী রাষ্ট্রপতির বিশেষ উদ্যোগের সহ মত বিনিময় করলে দুদিনিয়া পোল্যান্ড ভ্রমণের সময়সা প্রধানমন্ত্রী নরেন্দ্র মোদী পরিদর্শন করলে ওয়ারশর তিনটাক বিশেষ স্মৃতিসৌধ ওয়ারশর চ্যান্সেলরি প্রধানমন্ত্রী নরেন্দ্র মোদীক উষ্মভাবে আদরণি জানা হল পোল্যান্ডের প্রধানমন্ত্রী ডোনাল্ড টাস্কর ফলের ইফালে 45 বছর পিছত ভারতের প্রধানমন্ত্রী পোল্যান্ড ভ্রমণত উৎফুল্লিত প্রবাসী ভারতীয় সকল ইয়ার হইতে বিদায় লম নমস্কার।